অৰ্থনৈতিক অৱনতি নোহোৱাকৈ কৰাৰ ব্যৱস্থা যিটো কৈছে নমস্কাৰ ছাৰ বাদ্যসকল অসমত পুৰণি পেঞ্চন পুনৰ প্রৱৰ্তন সন্দৰ্ভত সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সংস্থাৰ সভাপতি অচুতানন্দ হাজৰিকা ডাঙৰীয়াই আজি ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিছে যিকেইটা খবৰ আমাৰ ৰাজ্যৰ প্ৰতিজন চৰকাৰী কৰ্মচাৰীয়ে জনাতো অত্যন্ত প্ৰয়োজন গতিকে শ্ৰাইদেউসকল বলক আমি আগবাঢ়ি গৈ আজিৰেই গুৰুত্বপূৰ্ণ খবৰকেইটা জানি লওঁ তাৰ আগতে আপোনালোকক এটা অনুৰোধ অনুগ্ৰহ কৰি লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰে গুৰুত্বপূৰ্ণ খবৰকেইটা জনাই দিব আৰু নতুনকৈ অহা শ্ৰাৱাইদেউসকলে পৰৱৰ্তী সময়ত ভিডিঅ'সমূহ পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ উদ্দেশ্যটো হৈছে যে এই যিটো সামাজিক সমস্যা সমাজত প্ৰতিষ্ঠা কৰা সমাজক বুজোৱা এন পি এছত অৱসৰ পোৱা ব্যক্তিসকল কেনেকুৱাকৈ এক আৰ্থিক অনাটনত তেওঁলোকে কক বকাই আছে এইটো সকলোকে উপলব্ধি কৰোৱা গতিকে আমি এই সাংস্কৃতিক আন্দোলনখন আৰম্ভ কৰিছোঁ এই নাটকখন অনাগত সময়ত আমি বিভিন্ন জিলালৈকে লৈ লৈ গৈ যাম আৰু বিভিন্ন জিলাত আমি মঞ্চস্থ কৰিম আৰু সকলোকে আমি বুজাব চেষ্টা কৰিম যে এন পি এছটো পৰিহাৰ কৰি এ পি এছ কৰাটো সামাজিকভাৱে কিমান প্ৰয়োজন তাকেই আৰম্ভ কৰিছোঁ যোৱা সময়ছোৱাত যিখিনি কৰিছিলোঁ তাৰে এক ব্যতিক্ৰম ভাৱত এয়া আমি আগবাঢ়ি আছোঁ আমি আগতে কেৱল ৰাজপথৰ প্ৰতিবাদে কৰি আছিলোঁ বিভিন্ন বন্ধ চন্ধ দি তেনেকুৱাকৈ মিছিল চিছিল কৰি পেলাই আছিলোঁ এতিয়া আমি বিভিন্ন পৰ্যায়ত আমি আগবাঢ়িছোঁ তাৰে এটা পৰ্যায় হৈছে সাংস্কৃতিক আন্দোলন গান আৰু চিনেমা এনেকুৱা ধৰণৰ আমাৰ হ'ব তাৰোপৰিও আমি এই আন্দোলনটোক অধিক তীব্ৰতৰ কৰাৰ কাৰণে আমি চেষ্টা কৰিছোঁ কাৰণ যিহেতু আমি আশা কৰিছিলোঁ যে বাজেটত ইয়াৰ এটা প্ৰতিফলন হওক সকলোৱে আশা কৰিছিলোঁ যে কিবা নহয় কিবা এটা কিন্তু একেবাৰে নিদিলে বৰঞ্চ দুটা বস্তু তাতে নিগেটিভভাৱে হেৰি দিলে এটা হৈছে কি ফ'ৰ পাৰ্চেণ্ট বেছিকৈ কৰ্মচাৰীৰ পৰা কৰ্তন হ'ব তাৰমানে কি অধিক ধন কৰ্পৰেট ছেক্টৰৰ কাৰণে আদায় দিয়াৰ ব্যৱস্থা এটা কৰিছে দুই নম্বৰ কথা কৈছে যে এন পি এছটোৰ মডিফিকেশ্যন সমস্যাটো সমাধানৰ কাৰণে অৰ্থনৈতিক অৱনতি নোহোৱাকৈ কৰাৰ ব্যৱস্থা যিটো কৈছে শব্দটো তাৰমানে এনেকুৱা ধৰণৰ কৰিছে গুচি অ' পি এছ হ'লেই অৰ্থনৈতিক অৱনতি হ'ব এই এটা বাৰ্তা হেৰি পাৰ্লিয়ামেণ্টৰ এচেম্বলিত পাৰ্লিয়ামেণ্টৰে বাজেটত দিছে এই দুয়োটাৰ ক্ষেত্ৰত আমি প্ৰতিবাদ কৰিছোঁ আৰু সেই প্ৰতিবাদৰ কণ্ঠ আমি বিভিন্ন পৰ্যায়ত অনাগত সময়ত আমাৰ সোনকালে আমাৰ বাজেট অধিৱেশন আছে ৰাজ্যৰো এই বাজেট অধিৱেশনৰ আগে আগেও আমি কিছু কিছু কাৰ্যসূচী আমি ইতিমধ্যে আলোচনা কৰিছোঁ কিন্তু তাৰে স্পষ্ট ৰূপ যেতিয়া হয় নহয় তেতিয়া আমি সকলোকে জনাম কিন্তু এই আন্দোলন এইবাৰ তীব্ৰতৰ হ'ব কাৰণ এইবাৰ আমি বুজাব লগা নাই কৰ্মচাৰীসকলক বুজাব লগা নাই কেৱল ৰাইজক আমি এইটো বুজাব খুজিছোঁ যে সাধাৰণতে এনেকুৱাকৈ চৰকাৰী পক্ষৰ পৰা এক বাৰ্তা দিয়া হয় যে এন পি এছ টু পি এছ কৰাৰ লগে লগে ৰাইজৰ অসুবিধা হ'ব অমুক হ'ব তমুক হ'ব দৰমহা কি কয় বস্তুৰ দাম বাঢ়িব কিবা হ'ব কিবা হ'ব এনেকুৱা ধৰণৰ যিটো কথা এইটো যে নহয় সেই কথাটো বুজাবৰ কাৰণে আমি গৈ আছোঁ ৰাইজক লগত লৈ সংগ্ৰামখন আমি আগবাঢ়ি আগবাঢ়ি যাম আৰু অ' পি এছ লৈহে আমি ক্ষান্ত হ'ম ইয়াত কিন্তু ডিমত নাই বাৰু এতিয়া আহিবলগীয়া দিনবিলাকত মই এটা কথা জানো যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় অতি তেওঁ কৰ্ম কৰ্মবীৰ কৰ্ম তেওঁ আচলতে ইচ্ছা কৰিলে পাৰে কাৰণ কি হয় সংবিধানে অধিকাৰ দিছে যে ষ্টেট গভমেণ্টৰ এমপ্লয়িজৰ কাৰণে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে কেন্দ্ৰীয় চৰকাৰ দায়বদ্ধ গতিকে যিহেতু এইটো বিভিন্ন ৰাজ্যত ইতিমধ্যে তেওঁলোকে অ' পি এছ দিছে গতিকে আমাৰ মুখ্যমন্ত্ৰীয়ে ইচ্ছা কৰিলে এই সমাধানটো সমাধান কৰিব পাৰে সেইকাৰণে আমি আশা কৰোঁ যে দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনৰ আগে আগে আমাৰ কৰ্মচাৰীসকলক এক সকাহ দিয়ক এক তেওঁ মানে গুৰুত্বপূৰ্ণভাৱে ভূমিকা গ্ৰহণ কৰক তেওঁ কিবা এটাটো কৰক এই মুহূৰ্তত দেখা নাই আমি তেওঁলোকে যদিও কৈ আছে যে আমি কৰ্মচাৰীসকলৰ শংকাখিনি বুজিছোঁ কিন্তু স্পষ্টটো দেখা নাই এতিয়া কথা হৈছে বাধ্যবাধকতা দলীয়ভাৱে থাকে কিন্তু তথাপি তাৰ মাজতে সূত্ৰ উলিওৱা সম্ভৱ হয় আৰু সেইকাৰণে আমি আন্দোলনৰ আলোচনাৰ মেজলৈকে যোৱাৰ কাৰণে আমি বাৰ বাৰ প্ৰচেষ্টা কৰি আছোঁ আমি বিষয়বস্তুবিলাক তেওঁলোকৰ লগত আলোচনা কৰি কিন্তু চৰকাৰী পক্ষৰ পৰা এতিয়াও সুদুত্তৰ পোৱা নাই আমি এইবাৰ অনাগত সময়ত গোটেই অসমৰ সকলো কৰ্মচাৰী সন্থা সংঘ লগত লৈ একেলগে আন্দোলন কৰিম দিয়া হৈছে এতিয়ালৈকেতো হাজাৰ হাজাৰ দি আছোঁ আমি মেম'ৰেণ্ডাম দিছোঁ ৰেচপন্স তেওঁলোকে কৰে যে আমি চাই আছোঁ কিন্তু চাই আছোঁ কি আজিলৈকেতো বহুত দিন হ'ল অঁ বহুত দিন আমি মাননীয় মুখ্যমন্ত্ৰীক যোৱা বছৰ আমি যিমান দূৰ মনত পৰে নহয় আগষ্টৰ বাৰ তাৰিখ মানে আমি যে লগ কৰিছিলোঁ তাতে তেওঁ কৈছিলে যে দুই তিনি মাহত কিবা এটা ৰিজাল্ট আহিব তোমালোকৰ ৰোৱা দুই তিনিমাহ গ'ল ইলেকশ্যন গ'ল এতিয়া এবছৰে হওঁ হওঁ এতিয়ালৈকে অহা নাই মানে এইটোৱেই এইটোৱে যিমান দিন গৈ আছে নহয় সিমানে আমাৰ এই অৱসৰী জীৱনৰ এই অস্ত্ৰপাতৰ কাৰণে বহুত মানুহ একদম অৱস্থানোহা হৈছে যিমানেদিন যাব আমি চৰকাৰক আহ্বান জনাম আমাৰ ইতিমধ্যে সভাপতি মহোদয়ে কৈছে আমি বহুত আবেদন কৰিলোঁ আৰু আলোচনাৰ মাধ্যমেৰে সমস্যাটো সমাধান কৰাৰ আমি ইচ্ছা প্ৰকাশ কৰিছিলোঁ যাতে আমাক আলোচনাৰ মেজলৈ মাতি আমাৰ সমস্যাটো সমাধান কৰে আৰু যদি নকৰে অনাগত দিনত আমাৰ নিৰাপত্তা অৰ্থনৈতিক নিৰাপত্তা আদায়ৰ স্বাৰ্থত আমি আমাৰ সংগ্ৰাম চলাই যাম আৰু সংগ্ৰাম যথাক্ৰমে তীব্ৰতৰ হ'ব এইটো নিশ্চিত কৰে কাৰণ অৱসৰীয় কৰ্মচাৰী দিনক দিনে বাঢ়ি আছে আৰু অৱসৰীয় কৰ্মচাৰী দিনক দিনে যন্ত্ৰণাৰ সীমা অতিক্ৰমি গৈ আছে গতিকে চৰকাৰে জনসাধাৰণৰ মাজত ভুল বাৰ্তা যিমানেই দিবলৈ চেষ্টা নকৰক কিয় যে পুৰণি পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তন কৰিলে সমাজত অৰ্থনৈতিক অৱনতি ঘটিব এইটো এটা নাবুট নাচৰ কথা তেখেতসকলে ব্যক্ত কৰিছে কাৰণ পূৰ্বতেতো অ'ল্ড পেঞ্চন ছিষ্টেমটো আছিলে তেতিয়াতো অৰ্থনৈতিক নিৰাপত্তা নাছিলে আৰু যদি বস্তুৰ দাম বাঢ়ে তেখেতসকলে যিটো যুক্তি দিছে যে পুৰণি পেঞ্চন ব্যৱস্থাটো প্ৰৱৰ্তন কৰিলে বস্তুৰ দাম বাঢ়িব ঠিকে আছে বৰ্তমানতো পুৰণি পেঞ্চন ব্যৱস্থাটো প্ৰৱৰ্তন কৰা নাই চিলিণ্ডাৰৰ দাম চাৰিশ টকাৰ পৰা বাৰশ টকা কেলেই পালে কেলেই পালে পেট্ৰলৰ দাম আজি পঁচপন্ন টকাৰ পৰা এশ টকা কেলেকে কেনেকৈ পালে আজিতো বৰ্তমান পেঞ্চনৰ ব্যৱস্থাটো তেওঁলোকক কৰা নাই বস্তুৰ দাম কেলেই বাঢ়ি আছে গতি এইব ভুল বার্তা সমাজ যে আমি সমাজের প্রতিজন ব্যক্তিকে আমি এই বুজাবলৈ বুঝাবলে চেষ্টা করি যে কর্মচারী সকলের পুরনি ব্যৱস্থাটো প্ৰদান প্রদান করার কোনো ধরনের অর্থনৈতিক অবনতি নহয় এই নিশ্চিত কথা গতি সরকারে এই সনকালে দিয়ার ব্যবস্থা করলে আমি কর্মচারী সমাজ নথে আনন্দিত হম হয় সার অসমকে ধরি সমগ্র ভারতের এন পি এসর অধীনস্থ সরকারি কর্মচারী সকলে কেন্দ্রীয় সরকারের বাজেটক লৈ বহুত আশা করে আসিল যে এই বাজেটতে কেন্দ্ৰীয় চৰকাৰে এন পি এছ কৰ্মচাৰীসকলৰ যি দাবী আছে অ' পি এছ পুনৰ প্ৰৱৰ্তন এই অ' পি এছ পুনৰ প্ৰৱৰ্তন কৰাৰ ওপৰত নিশ্চয় কিবা এটা ঘোষণা কৰিব কিন্তু কেন্দ্ৰীয় চৰকাৰে এন পি এছ কৰ্মচাৰীসকলৰ এই দাবীক প্ৰত্যাখ্যান কৰি বৰং এন পি এছ কৰ্মচাৰীসকলৰ পৰা মাহিলী যি দহ শতাংশকৈ ধন কৰ্তন কৰিছিল সেই দহ শতাংশ ধনৰ পৰিৱৰ্তে চৈধ্য শতাংশকৈ ধন কৰ্তন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে যাক লৈ বৰ্তমান সময়ত আমাৰ অসমকে ধৰি সমগ্ৰ ভাৰতৰ এম পি এছ কৰ্মচাৰীসকলৰ মাজত খুবৰ জুইৰ উদ্গীৰণ হৈছে যাৰ ফলস্বৰূপে আমাৰ ৰাজ্যটো সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থায়ো কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তৰ বিৰোধিতা কৰিছে আনহাতে আমাৰ কেন্দ্ৰীয় চৰকাৰে এন পি এছ কৰ্মচাৰীসকলৰ যি দাবী আছে সেই দাবীৰ ওপৰত এটা সিদ্ধান্ত ল'ব বিচাৰি আছে যে এন পি এছ ব্যৱস্থাৰ সংশোধনী কৰি এন পি এছ কৰ্মচাৰীসকলক ন্যূনতম পেঞ্চন গেৰাণ্টি দিয়া হ'ব আৰু এই সিদ্ধান্তৰো তীব্ৰ বিৰোধিতা কৰিছে আমাৰ ৰাজ্যৰ সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাই সদৌ অসম এন পি এছ কৰ্মচাৰী সন্থাৰ সভাপতি অৎুৰানন্দ হাজৰিকা ডাঙৰীয়াই কৈছে যে এন পি এছ ব্যৱস্থাৰ কোনো সংশোধনী চৰকাৰী কৰ্মচাৰীসকলে মানি নলয় হুবহু পুৰণি পেঞ্চন পুনৰ প্ৰৱৰ্তন কৰাটোৱেই হৈছে চৰকাৰী কৰ্মচাৰীসকলৰ মুখ্য দাবী গতিকে ছাৰ বাইদেউসকল এয়া নিশ্চয় আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ সেয়েহে লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰেই গুৰুত্বপূৰ্ণ খবৰকেইটা জনাই দিব আৰু পৰৱৰ্তী সময়ত চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ